मरमर छात्र मैं तुम लोगों कारण आज गणित विषय क्लास फाइव सिक्स सेवेन ये तीनों क्लास कारण उपयोगी एने क्लास मैं प्रस्तुत करूँ जी क्लास मानने क्लास ला छे जथेष्टि उपकृत हो मैं आशा करूँ मैं विषय तो हल मैं सबजेक्ट हल गणित और ये गणित विषय नेवतार जदू ये गणित विषय तो आम अंक नेवता तो कैनके लगे नेवता जना मानू एजन जादूकर दौरे उत्तर दु पे ठीक तैनके नेवतार जदू बी मैं एक्टा क्लास इतना मैं रेडी करूँ क्लास आज आलोचना करम पूरण करा पूरण हरण भाग करा भाग करा तो हरण है कि हरण हरण और पूरण जड़ित थके लघिष्ठ आकार लिया और वर्गमूल निर्णय करा चार दफा आज आम पूरण हरण सरी पाँच दफा आज आम नेवतार जदूत नेवतार नेवतार जदूत के मानने संश्लिष्ट बस्तुखि एटारेके जड़ित विषय आम आज आलोचना करम और उदाहरण सह मैं तुम लोग किस नियम शिकाय दूम जी नियम शिकिले निकी फटाफट अंक पारा मैं अंक पाकत हो पार्गत हो पारा गति के आरम्भ करूँ प्रथम पूरण पूरण का कह पूरण एने मानने अंक गुण मानने दुई गुण दुई दुई जने के चारि जुग कर दुई तीन गुण हम दुए तीन पाँच कि दुई तीन गुण बुली कर लगे दुई तीनटा तीन दूटा दुई तीन गुण मानने दुई तीन तीन दुई गुण मानने तीन दूटा एने ठीक आज मैं पूरण विषय आलोचना करी फाइव फोर्टी फाइव इंटू सिक्स ये फोर्टी फाइव इंटू सिक्स ये हल पूरण चीन ये अंक तो जैसे पूरण करम कथालिके कर हम पाँच छः गुण त्रिश शून्य थी गल चार गुण चौबीस और तीन सत्स ये दुश सत्तर आको ये अंकटे फोर फाइव एने सिक्स फोर्टी फाइव इंटू सिक्स ये अंकटक पूरण करम पाँच छः गुण त्रिश शून्य कर चार गुण चौबीस और तीन सत्स दुश सत्तर इतना ये अंकटो ये अंक तो कर मान हल एने जे छजन मानुे पंचलिश टका जमा कि टका हम दुश सत्तर टका पंचलिश जन मानुे छटको दिले एकलग कर हम दुश सत्तर टका ठीक ये अंकर सिस्टेम तो एने जदि के क्या है जे छजन लरा छे पंचलिश टके सदा कलेक्शन करोटेल पैसा किमान हम दुश सत्तर टका ठीक ये अंक तो कर मान हल जे गुण हिसाब करा हुए कुनबा एजन श्रमिके एजन कर्मचारी एबा एजन बनुवाय दिनटो दुख पंचाश टका तेव हाजिरा पाए काम करी दुख पंचाश टका पाए तेव जदि पचिश दिन बा पंद्रह दिन काम करे तेतिया तार किमान पैसा हबो इयार लगत पंद्रह एटा पूरण करि दिले हल ए पूरणटोक आमी कथालिके नकरी टू फाइव जिरो वान फाइव ए अंकटो इयात दुटा संख्या तलर संख्याटो दुटा संख्या आछे गतिके आमी प्रथम संख्याटो माने एककर घरर संख्याटोरे एकटा लाइन पातिम दहकर घरर संख्याटोरे द्वितीय एटा लाइन पातिम गतिके पाँच शून्य शून्य पाँच पाँच गुण पचिशर पाँच थाकि गल दुई पाँच दुगुण दस दिए बार एतिया ए पाँचर पूरणटो होइ गल गतिके एइ पुने इयार पुने पुने तलर ए घरटो अफ होइ गल कारणे आमी एटा पूरण चिन दि ब्लक करि दिलु तार पिसत एक शून्य शून्य पाँच एक गुण पाँच दु एक गुण दुई एतिया ए पूरण फल तो आम इत नमा पूरण संख्या आम इतना प्लास कर दूम जोग कर दूम शून्य दुई पाँच शून्य पाँच दुए पाँच सत दुए एक दुए तीन हजार सतश पंचाश टका बनवाजने दिन तो जो दुश पंचाश टका हाजिरा हिसाब से काम करे पंद्रह दिन काम करे तीन हजार सतश पंचाश टका पा गए ये सिस्टेम तो जो अंक आम हरण जाओ इतना पूरण मैं जने के कल तुम लोग मनोजोगे शुनीसा बुझी पाबा बुझी पासा ये अंक आको क्या हल एजन बनवाय पंद्रह दिन काम कर तीन हजार सतश पंचाश टका पाले दैनिक कि टका पाले इतना अंक तो उल्टा मूल लगे इतना कि हम एजन बनवाय माने
15 দিন কাম করে 3750 টাকা পালে তেতিয়াহলে তেওর দৈনিক হাজিরা কিমান পড়িল এতি আমি তা কি করিম 15 দিন হাজিরা যে করিলে হেই 15 দিন ইয়াকাকো হরণ মারি দিম তেতিয়া কি হবো এতি আহি গলো আমি পূর্ণর পর হরণলে হরণৰ লগত পূর্ণৰ কেনেকুয়া সম্বন্ধ হেইটো দেখুৱাবলে মই ইয়াত আহি গলো এতিয়া এই 15 আমি জানিব লাগিব নেউতা গতিকে 15 37 কেবাৰ যায় 30 আমি দেখা দেখি জানি আছো তিনি দুবাৰ যায় 2 × 15 = 30 এতিয়া 37 ৰ পৰা 30 গলে মানে 7ৰ পৰা 0 গলে 7 ইয়াৰ পৰা নামি গল 5 এই 15 এই 75ত কেবাৰ যাব এতিয়া এই 15টো ইয়াত হৰণ কেবাৰ যাব মানে 15ত কিমানটা মানে 75ত কিমানটা 15 আছে আমি এরূপ যদি 1 2 কে পূরণ করি করি যাও এই 2 দি করিলো 3 দি করিলো 4 দি করিলো 5 দি করিলো ওলাই যাব 5 × 15 = 75 গতি ইয়াতটা 5 আই যাব 5 × 15 = 75 এতিয়া নামি গল ইয়াত 0 0 টুরে আমি আগতে হিকি আইছো যে 0 যদি ইয়াতটা থাকি যায় এটু ইয়াত তলত ননমাই ডাইরেক্ট উপরত উঠাই দিলে হল কিন্তু উপরত উঠাই দিলে হল তাতো এটা যুক্তি থাকিব লাগিব গতি আমি যুক্তি এটু কইছো যে 0 এর লগত পূরণ করিলে 0 হয় 0 এর লগত হরণ করিলে 0 হয় গতি 15 0 0 বারে যাব 0 0 15 গুণ 0 সিস্টেম টু একেবারে ইয়াত একুয়ে না থাকি আনসার কি মান লাগিল 250 টাকা কি কথা আছিলে যে এজন মনুয়াই 15 দিন কাম করি 3750 টাকা পাইছিল তেতিয়া হলে দৈনিক কিমান পৰিছিল পয়সা দৈনিক তার পৰিছিল তার আনসার ওলাইছে 250 টাকা এটো হল হরণৰ সিস্টেম গতিকে এই হরণটুক আমি আরো একটা পদ্ধতিত হরণ করিব পারো হেখিনি আমি এতিয়া আলোচনা করিম ভাগ করা এতিয়া ভাগ করার একটা সিস্টেম হলো এনেকুয়া ভাগ করিবলে যাওতে আমি কি পাও যেটু মূল সংখ্যা হয় হেটু কোয়া হয় ভাজ্য আর জি সংখ্যাটোরে ভাগ করা হয় তাক কোয়া হয় ভাজক আর ভাগ করি জি আনসারটো পোয়া যায় জি সংখ্যাটো পোয়া যায় হেটু কোয়া হয় ভাগফল আর যদি কিবা অবশিষ্ট থাকি যায় বাকি হেটু কোয়া হয় ভাগহে বা বাকি গতি এই অঙ্কটো এতিয়া মই এটা অঙ্ক মানে তোমালোকৰ লগত আলোচনা কৰিব বিচাৰিম হেইটো হল এনেকুৱা ধৰিলো এটা সংখ্যা 275 এতিয়া এই 275 আমি 275ক 8ৰে হৰণ কৰিব লাগে অঙ্কটো আহি গল এনেকুৱা 275 হৰণ 8 গতি ভাজক হল 8 ভাজ্য হল 275 ভাগফল কিমান অঙ্কটো এনেকুৱা হল যে কোনো এটা অঙ্কৰ ভাজক 8 ভাজ্য 275 তেতিয়া ভাগফল বা বাকি কিমান ওলাব উলিওয়া এনেকুয়া গতিকে আমি কি কি পালো এতিয়া ভাজ্য পাই গলো 275 ভাজক পাই গলো 8 এতিয়া ভাগফল কিমান হবো বা বাকি কিমান হবো গতিকে অঙ্কটো আমি ইয়াত এনেকে পাতিম 275 ইয়াত 8 এতিয়া 8 27 কেবার যায় 8ৰ যোজনে নেওতা জানে তেও কব পাৰিব 8 × 3 = 24 8 × 4 = 32 32 হলে 27ৰ বেছি হব 3 হলে 24 হব কিন্তু 27 মোটামুটি টুটু মানে ফিক্স নহয় বস্তুটো গতিকে যিমানটো লৈকে এই সংখ্যাটো 2 বেছি থকা লৈকে হব কিন্তু কম হলে নহব গতিকে 8 27ৰ যাব 3 বার 3 × 8 = 24 এতিয়া 27ৰ পৰা 24 গলে বা 7ৰ পৰা 4 গলে 3 ইয়াৰ পৰা নামি যাব 5 এতিয়া ইয়াত ওলাই গল 35 8 35ত কেবাৰ যাব দেখা দেখি ওলাই আছে নেওতা মই কৈছো নহয় যে যাদু নেওতাৰ যাদু যিজনে নেওতা জানে ভালকে তেওঁ কৰিব পাৰিব 4 × 8 = 32 গতিকে 8 35ত যাব 4 বাৰ 4 × 8 = 32 এতিয়া 5ৰ পৰা 2 গলে থাকি গ'ল 3 এতিয়া কি আছিলে ভাগফল ওলাই গ'ল 3 4 মানে 34 আৰু বাকী ওলাই গ'ল 3 এতিয়া এই অংকনৰ সিষ্টেম আমি ভাজ্য ভাজক আৰু ভাগফল হিচাপে আমি পাই গলো গতিকে আমি অংকবিলাক কৰোঁতে বা অংক কৰোঁতে ভাজক ভাজ্য ভাগফল এই বস্তুকেইটাৰ ওপৰত পূৰা নজৰ ৰাখিব লাগে আৰু এইকেইটা কৰাৰ পদ্ধতি হ'ল এনেকুৱা ভাজ্য যদি কোৱা হয় যে কোনো এটা অংকৰ যদি কোৱা হয় ভাজক ভাজক 8 ভাগফল 34 আৰু বাকি 3 তেতিয়া হলে অংকটো ভাজ্য কিমান
তেতিয়া হলে আমি অঙ্কটো কেনেকে করিম হেইটোৰ এটা বিশেষ পদ্ধতি আছে হেই পদ্ধতিটো হল এনেকুৱা ভাজক পূৰণ ভাগফল যোগ বাকি অঙ্কৰ ফৰ্মুলাটো হ'ব এনেকুৱা সূত্ৰটো হ'ব ভাজক পূৰণ ভাগফল যোগ বাকি এতিয়া ভাজক পালো কিমান ভাজক আছিলে আঠ পূৰণ ভাগফল পালো থাৰ্টি ফ'ৰ আৰু বাকী পাইছিলোঁ থ্ৰী গতিকে তিনিটো ইয়াৰ লগত যোগ কৰিব লাগিব এতিয়া অংকটো হ'ল এনেকুৱা আমি পূৰণৰ কাম আগত কৰিব লাগিব চাৰি আঠ গুণ বত্ৰিছৰ দুই থাকি গ'ল তিনি তিনি আঠ গুণ চৌব্বিছ আৰু তিনি এক সাতাইছ যোগ তিনি এতিয়া তিনি দুয়ে পাঁচ সাত দুই দুশ পঁয়সত্তৰ ওলাই গ'ল ঠিক আমি অংকবিলাক এনেকুৱা মডেলত কৰিব লাগিব আৰু এনেকৈ আমি শিকিব লাগিব এতিয়া আমি আলোচনা কৰিম ভাজ্য ওলাই গ'ল গতিকে এই অংকটো ভাজ্য ওলাই গ'ল এতিয়া আমি অংক অলপ আগুৱাই যাম অংকটো হ'ব লঘিষ্ঠ আকাৰলৈ নিয়া সেই নেওতাৰ যাদু ইয়াতো সোমাই আছে লঘিষ্ঠ আকাৰলৈ নিয়া চাপ'জ মই এটা অংক ইয়াত লিখিলোঁ যেনেকৈ ছিক্সটি ধৰি ল'লোঁ ছিক্সটি ফ'ৰ আৰু তলত লিখিলোঁ এইটি বা এইটি ফ'ৰ এতিয়া এই অংকটোক যেতিয়া আমি ভাগ কৰিম মানে এই লঘিষ্ঠ আকাৰলৈ নিম এইটো এটা ডাঙৰ সংখ্যা চৌৰাশী আৰু চৌষষ্ঠিটো ডাঙৰ সংখ্যা গতিকে এইকেইটা সংখ্যাক যেতিয়া আমি সৰু কৰিম তেতিয়া এনেকুৱা এটা সংখ্যা আমি আমাৰ ফালৰ পৰা ল'ব লাগিব নিজৰ ফালৰ পৰা ল'ব লাগিব যিটো সংখ্যা নেকি দুয়োটা ওপৰৰ সংখ্যাটোত বা তলৰ অংকটোত হৰণ যায় গতিকে দুই এটা এইটোত যাব চাৰিবাৰ দুই চাৰিত যাব দুইবাৰ দুই ছয়ত গ'ল তিনিবাৰ চাৰিত গ'ল দুইবাৰ এতিয়া ওলাই গ'ল দেখা দেখি বিয়াল্লিছ ভাগৰ বত্ৰিছ আকৌ আমি ইয়াত কি হৈছে দুয়োটা যুগ্ম সংখ্যা গতিকে আকৌ আমি দুয়েৰে কাটিব পাৰিম দুই বত্ৰিছত গৈ আছে মানে তিনিত গৈ আছে একবাৰ তিনিত দুই একবাৰ গ'লে এক এটা বেছি হয় গতিকে দুয়াৰ আগত একটো ধৰিলে বাৰ এই একটো ধৰিলে বাৰ তাৰপিছত কি হ'ব বাৰত দুই যাব ছয়বাৰ ইয়াতো ঠিক তেনেকৈ দুই চাৰিত গ'ল দুইবাৰ দুয়ত গ'ল একবাৰ এতিয়া আনচাৰ ওলাই গ'ল তলত একৈছ ওপৰত ষোল্ল এতিয়া ষোল্ল আৰু একৈছৰ যদিও দুয়োটা যৌগিক সংখ্যা কিন্তু দুয়োটা সংখ্যাৰ উৎপাদকো আছে কিন্তু ষোল্লৰ লগত একৈছৰ কোনো মিল নাই গতিকে এই অংকটো ইমানলৈকে থাকি যাব গতিকে এই চৌৰাশী ভাগৰ চৌষষ্ঠিৰ লঘিষ্ঠ আকাৰটো ষোল্ল ভাগৰ এই ছিক্সটিন বাই টুৱেণ্টি ওৱান মানে একৈছ ভাগৰ ষোল্ল গতিকে এই অংকটো এই লঘিষ্ঠ আকাৰলৈ নিয়াৰ যিটো প্ৰচেছ এইটো এটা প্ৰচেছ মই শিকাই দিছোঁ যে শূন্য দুই চাৰি ছয় আঠ যদি এককৰ ঘৰত যিমান ডাঙৰ সংখ্যাটোৱেই নহওক যদি এককৰ ঘৰৰ সংখ্যা আঠ ছয় চাৰি দুই শূন্য থাকে তেতিয়াহ'লে তাক আমি দুয়েৰে হৰণ কৰিব পাৰি দুয়েৰে হৰণ কৰিব পাৰি যদি শূন্য আৰু পাঁচ থাকি যায় তেতিয়াহ'লে এই দুটাক আমি পাঁচেৰে হৰণ কৰিব পাৰি আৰু যদি এক তিনি পাঁচ সাত ন এইকেইটা সংখ্যা থাকে তেতিয়া আমি দেখা দেখিকে তিনিৰে হৰণ কৰিব পাৰি গতিকে এই চিষ্টেমটো আমি ভালকৈ এই তিনিটা লাইন যদি আমি ভালকৈ মুখস্থ ৰাখিব পাৰোঁ বা ভালকৈ জানো তেতিয়াহ'লে আমাৰ এই লঘিষ্ঠ আকাৰলৈ নিয়া চিষ্টেমটো ইজি হ'ব এতিয়া মই আকৌ এটা অংক কৰিবলৈ যাম সেইটো হ'ল বৰ্গমূল নিৰ্ণয় কৰা বৰ্গ কাক কয় ধৰি ল'লোঁ চাৰি চাৰি এটা সংখ্যা এই চাৰিক যদি আমি আৰু এটা চাৰিৰে হৰণ কৰোঁ তেতিয়া হ'ব ষোল্ল ষোল্লটো হ'ব এই চাৰিৰ বৰ্গ বৰ্গফল এটা হ'ল বৰ্গ ফল নক'লেও হ'ব বৰ্গ বৰ্গ আৰু এটা হ'ল বৰ্গ মূল যেনেকৈ চাৰি হ'ল বৰ্গমূল চাৰি হ'ল ষোল্লৰ বৰ্গমূল ষোল্ল হ'ল চাৰিৰ বৰ্গফল এতিয়া এই অংকটো যেতিয়া বৰ্গমূল উলিয়াব লাগে বৰ্গফলটো আমি পাই যাম যদি কোৱা হয় নৰ বৰ্গ নৰ বৰ্গ বুলি কোৱাৰ লগে লগে লগত আৰু এটা ন পূৰণ দিলেই ওলাই গ'ল একাশী যেতিয়া এটা সংখ্যা দিয়া হ'ব ডাঙৰ এটা সংখ্যা দিয়া হ'ব আৰু কোৱা হ'ব যে বৰ্গমূল নিৰ্ণয় কৰা তেতিয়া কি হ'ব তেতিয়া এটা পদ্ধতি আছে চুটি নিয়মে হৰণ কৰা বৰ্গমূল নিৰ্ণয় কৰিবলৈ হ'লে ধৰি ল'লোঁ ইয়াত লিখা ছিক্সটি ফ'ৰ এই সংখ্যাটো দিয়া হ'ল ছিক্সটি ফ'ৰ গতিকে এই সংখ্যাটোক যেতিয়া কোৱা হ'ব বৰ্গমূল নিৰ্ণয় কৰা তেতিয়া আমি কি কৰিম চুটি নিয়মে হৰণ কৰিম চুটি নিয়মে হৰণ কৰিবলৈ যাওঁতে আমি চাব লাগিব এককৰ ঘৰৰ সংখ্যাটো যৌগিক গতিকে মানে কি এইটো লাইনত আছে গতিকে দুয়েৰে হৰণ যাব দুই ছয়ত গ'ল তিনিবাৰ চাৰিত গ'ল দুইবাৰ তাৰপিছত আকৌ দুই দুই তিনিত গ'ল একবাৰ তিনিৰ পৰা এক বেছি হ'লে দুয়ৰ আগত দৌৰি দিলে হেৰি হৈ যাব
बार गति के दुई बार जब छार इतना आको आम दुरे कारण छे छो जौगिक संख्या दुई षोल गल आठ बार आको दुई दुई चार आठ जब चार बार आको दुई दुई चार जब दुई बार इतना गोटे क्या दुई ऊल्स एक दु तीन चार पाँच छा दुई ऊल्स एने सिस्टेम जैसे छा दुई ऊल्स दुई पूरण दुई दुई पूरण दुई हल एट वर्ग आको दुई पूरण दुई आको दुई पूरण दुई इतना गोटे ये दुई पूरण दुई सम्पूर्ण एट वर्ग दु दुगुण चार वर्ग संख्या दु दुगुण चार वर्ग संख्या यू चार वर्ग संख्या गति के इम एटाई लम इटाई लम और इटा दुई मानने वर्गमूल चार वर्गमूल दुई चार वर्गमूल दुई दुक लर्गर मूल क्या वर्गमूल क्या एक लग कर पूरण कर दिले कि हम दु दुगुण चार चार दुगुण आठ गति के चौष्टिर वर्गमूल हम आठ यू पद्धति जैसे अवलम्बन करमार वर्गमूल निर्णय कर इजी हम गति के छात्र छात्री मैं तुम लोग कईटाम कथा कब विचार मौलिक संख्या और जौगिक संख्या जैसे उलियां इतना कथा आए एक थका किसान संख्या आज एक थका आरम्भ कर एक त्रिश एक त्रिश एकचल्लिस एकवन्न एषष्टि सेवेन्टी ओवान एट्टी ओवान नाइन्टी ओवान गोटेक संख्यार भर कौगिक आम बाचि लगे एक जौगिक कारण तीन पूरण सत एक जौगिक नचल्लिस नवन्न तो है कारण तीन सोतर तीन पूरण दिले एकवन्न हम तीन सत गुण एक थी गल दुई तीन गुण तीन दिए पाँच एषष्टि तो न आको यू हम सत पूरण तेर सत तेर एकानब्बे यू हल पूरण तीन पूरण तीन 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 गुण नौ नौ तीन गुण सत्स सत्स तीन गुण एकाशी तीन तीन गुण नौ तीन तीन गुण नौ नौ गुण एकाशी मानने मेनलि यू हल नाइन इंटु नाइन गति के भांगे एने हम और एकानब्बे सत तेर एकानब्बे एसत्तर तो नत तेर एसत्तर नत तेर सत तेर एकानब्बे सेवेन्टी ओवान सेवेन्टी ओवान तो मौलिक संख्या यार उत्पादक ना एसत्तर मानने उत्पादक ना गति के उत्पादक थका जिका संख्या आम एक्सट्राक जानि लकश एकवन्न एकाशी और एकानब्बे एक कटा हल मौलिक संख्या एक कटा जैसे आम जानी जाटार हरण कर आम इजी हम और पद्धति तो जानी थोब लगे एक कटा एक बारे चिरंतन सत्य निचिना सत तेर एकानब्बे तीन सोतर एकवन्न और तीन सत गुण एक कटार बदे बी संख्या जदि कटार के लघिष्ट आकार नएर कत्पादक आम उलियब नो मूल वर्गमूल उलियब नो गति के छात्र छात्री मैं तुम लोगों कारण आज अंक विषय एक कटा भाग कर जी मानने नेवतार जी जदू जी क्लास मैं सरक हम तुम लोग दिल तुम लोग मनोजोगे क्लास तो चुना और अंक करत्न कराम तुम लोग अंक एक्सपार्ट हम पारा गति के आज इमें सामरी धन्यवाद।